হেল্ল' সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি লৈ আহিছোঁ মই ADRE গ্ৰেড ফ'ৰৰ পৰীক্ষাৰ্থীসকলৰ সুবিধা হোৱাকৈ অতি প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ। আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোক সকলোৱে উপকৃত হ'ব। এতিয়া পলম নকৰাকৈ বলক ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজিৰ প্ৰথম প্ৰশ্নটো, কোনজন আহোম ৰজাই তামৰ ফলি খুদাই মাটি দান দিয়াৰ প্ৰথাটো ৰূপায়ণ কৰিছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, সেইকেইটা শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জয়ধ্বজ সিংহই। পৰৱৰ্তী প্ৰশ্ন, দৰঙত কোচাৰ্য স্থাপন কৰা ৰজাজন কোন আছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, সেইকেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি প্ৰতাপ সিংহ। দৰঙত কোচাৰ্য স্থাপন কৰা ৰজাজন হৈছে প্ৰতাপ সিংহ। নেক্সট কুৱেশ্যন, আহোম আৰু মোগলৰ শেষৰখন যুদ্ধ ক'ত হৈছিল? অপশ্যন এ কোচবিহাৰত, অপশ্যন বি ইটাখুলিত, অপশ্যন চি শৰাইঘাটত, অপশ্যন ডি গড়গাঁৱত। এইকেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ইটাখুলিত। নেক্সট কুৱেশ্যন, কোচ ৰজাৰ ৰাজধানী ক'ত আছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, অপশ্যন এ পশ্চিমবংগ, অপশ্যন বি চৰাইদেউত, অপশ্যন চি কোচবিহাৰত, অপশ্যন ডি শিৱসাগৰত। এইকেইটা ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কোচবিহাৰত। নেক্সট কুৱেশ্যন, মিৰ্জুমলাই কেতিয়া অসম আক্ৰমণ কৰিছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1662 খ্ৰীষ্টাব্দত। 1662 খ্ৰীষ্টাব্দত মিৰ্জুমলাই অসম আক্ৰমণ কৰিছিল। নেক্সট কুৱেশ্যন, মানৰ প্ৰথম আক্ৰমণৰ সময়ত আহোমৰ বুঢ়াগোহাঁই কোন আছিল? তলত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পূৰ্ণানন্দ বুঢ়াগোহাঁই। মানৰ প্ৰথম আক্ৰমণৰ সময়ত আহোমৰ বুঢ়াগোহাঁই আছিল পূৰ্ণানন্দ বুঢ়াগোহাঁই। আমাৰ ৰাষ্ট্ৰগীত বন্দে মাতৰম কৰ পৰা সংকলিত? তলৰ অপশ্যনকেইটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ আনন্দমঠ। মনত থবা, আমাৰ ৰাষ্ট্ৰগীত বন্দে মাতৰম আনন্দমঠৰ পৰা সংকলিত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যান। পৰৱৰ্তী প্ৰশ্ন, কোন স্থানত মানস নদী ব্ৰহ্মপুত্ৰ নদীৰ লগত মিলি যায়? তলৰ অপশ্যন চাৰিটাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যোগীখোপা। মানস নদী ব্ৰহ্মপুত্ৰ নদীৰ লগত মিলি যায় যোগীখোপাত। পৰৱৰ্তী প্ৰশ্ন, অসমৰ ৰাজধানী কেতিয়া দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1973 চনত। মনত ৰাখিবা, 1973 চনত অসমৰ ৰাজধানী দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল। পৰৱৰ্তী প্ৰশ্ন, বিবেকানন্দ ৰক মেমৰিয়েল ক'ত অৱস্থিত? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি তামিলনাডুত। বিবেকানন্দ ৰক মেমৰিয়েল তামিলনাডুত অৱস্থিত। পৰৱৰ্তী কুৱেশ্যন, পৃথিৱীৰ আটাইতকৈ বহুল নদীখনৰ নাম কি? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে আমাজন। পৃথিৱীৰ আটাইতকৈ বহুল নদীখনৰ নাম হৈছে আমাজন। ত্ৰিপুৰাৰ ৰাজধানী কি? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে আগৰতলা। পৰৱৰ্তী প্ৰশ্ন, অসম সাহিত্য সভাৰ দ্বিতীয়জন সভাপতি কোন আছিল? অপশ্যন এ চন্দ্ৰধৰ বৰুৱা, অপশ্যন বি কালীৰাম মেধি, অপশ্যন চি পদ্মনাথ গোহাঁই বৰুৱা, অপশ্যন ডি ওপৰৰ এজনো নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চন্দ্ৰধৰ বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, কেৱল মহিলাৰ বাবে প্ৰকাশিত অসমীয়া বাতৰি কাকতখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ উৰুলি। পৰৱৰ্তী প্ৰশ্ন, 2024 চনৰ 22 জানুৱাৰীত অযোধ্যাত জ্বলোৱা ধূপডাল কিমান দৈৰ্ঘ্য? অপশ্যন এ 100 ফুট, অপশ্যন বি 102 ফুট, অপশ্যন চি 108 ফুট, অপশ্যন ডি 112 ফুট। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 108 ফুট। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰৰ বিবাদৰ শুনানি কিমান দিন ধৰি চলিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি 40। পৰৱৰ্তী প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ সৰু চৰাইবিধ কি? অপশ্যন এ মপিয়া, অপশ্যন বি ঘনচিৰিকা, অপশ্যন চি শালিকা, অপশ্যন ডি হামিং বাৰ্ড। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হামিং বাৰ্ড। পৃথিৱীৰ আটাইতকৈ সৰু চৰাইবিধ হৈছে হামিং বাৰ্ড। পৰৱৰ্তী প্ৰশ্ন, হিমাচল প্ৰদেশৰ ৰাজধানী কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চিমলা। হিমাচল প্ৰদেশৰ ৰাজধানী হৈছে চিমলা। পৰৱৰ্তী প্ৰশ্ন, অযোধ্যা ৰাম মন্দিৰ কোনখন ৰাজ্যত অৱস্থিত? অপশ্যন এ ৰাজস্থান, অপশ্যন বি উত্তৰ প্ৰদেশ, অপশ্যন চি দিল্লী, অপশ্যন ডি গুজৰাট। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি উত্তৰ প্ৰদেশ। নেক্সট কুৱেশ্যন, কোনজন আহোম ৰজাৰ মৃতদেহ প্ৰথমবাৰৰ বাবে দাহ কৰা হৈছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটা শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজেশ্বৰ সিংহ।
নেক্সট কুৱেশ্যন, আহোমৰ শেষৰ ৰাজধানী ক'ত আছিল? তলৰ অপশ্যনকেইটা হৈছে অপশ্যন এ চৰাইদেউত, অপশ্যন বি যোৰহাটত, অপশ্যন চি শিৱসাগৰত, অপশ্যন ডি গুৱাহাটীত। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি যোৰহাটত। নেক্সট কুৱেশ্যন, চাওফা শব্দৰ অৰ্থ কি? অপশ্যন এ নৃপতি, অপশ্যন বি ৰজা, অপশ্যন চি ব্ৰাহ্মণ, অপশ্যন ডি স্বৰ্গদেউ। তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি স্বৰ্গদেউ। পৰৱৰ্তী প্ৰশ্ন, আহোমৰ শেষৰজন ৰজা কোন আছিল? অপশ্যন এ পুৰন্দৰ সিংহ, অপশ্যন বি শুক্লধৰ সিংহ, অপশ্যন চি ৰুদ্ৰসিংহ, অপশ্যন ডি চুকাফা। এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ পুৰন্দৰ সিংহ। লগতে এইখিনিও ভালকৈ চাবা, পুৰন্দৰ সিংহ অসমৰ আহোম ৰাজ্যৰ শেষ ৰজা আছিল। তেওঁক দুবাৰ ৰজা পতা হয়। প্ৰথমবাৰ 1818 চনত চক্ৰকান্ত সিংহক প্ৰস্তুত কৰাৰ পাছত ৰুচিনাথ বুঢ়াগোহাঁয়ে তেওঁক ৰজা পাতিছিল। নেক্সট কুৱেশ্যন, কোন আহোম ৰজাৰ ৰাজত্বকালত মোৱামৰীয়া মৃত্যু অন্ত পৰিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কমলেশ্বৰ সিংহা। কমলেশ্বৰ সিংহৰ ৰাজত্বকালত মোৱামৰীয়া মৃত্যু অন্ত পৰিল। নেক্সট কুৱেশ্যন, কোনে লাভ কৰিছিল প্ৰতাপ বল্লভ উপাধি? অপশ্যন এ লাচিত বৰফুকন, অপশ্যন বি মোমাইতামুলী বৰবৰুৱা, অপশ্যন চি বদন বৰফুকন, অপশ্যন ডি কলীয়া ভোমোৰা। তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি কলীয়া ভোমোৰা বৰফুকন। লগতে এইখিনিও মনত ৰাখিবা, কলীয়া ভোমোৰা সেতু দলংখন এখেতৰ নামেৰে দিয়া হৈছে। প্ৰতাপ বল্লভ উপাধিটো কমলেশ্বৰ সিংহই কলীয়া ভোমোৰা বৰফুকনক প্ৰদান কৰিছিল। নেক্সট কুৱেশ্যন, তলৰ কোনজন ৰজাৰ ৰাজত্বকালত মোৱামৰীয়া বিদ্ৰোহৰ দ্বিতীয় পৰ্যায় আৰম্ভ হৈছিল? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি গৌৰীনাথ সিংহৰ ৰাজত্বকালত মোৱামৰীয়া বিদ্ৰোহৰ দ্বিতীয় পৰ্যায় আৰম্ভ হৈছিল। নেক্সট কুৱেশ্যন, কোন আহোম ৰাণীয়ে শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰাইছিল? তলৰ অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ অম্বিকা। অম্বিকা কোঁৱৰীৰ নিৰ্দেশ মতে শিৱসাগৰত শিৱদৌল নিৰ্মাণ কৰিছিল। লগতে এইখিনিও জানি থোৱা, এগৰাকী কোঁৱৰীৰ নিৰ্দেশক্ৰমে 1731 খ্ৰীষ্টাব্দত সোণৰ কলচীৰ সৈতে শিৱদৌল, দেৱীদৌল আৰু বিষ্ণুদৌল নিৰ্মাণ কৰাৰ লগতে শিৱসাগৰ পুখুৰী খন্দোৱা হৈছিল। এই শিৱদৌল অসমৰ সকলোবোৰ দৌলতকৈ ওখ দৌল। নেক্সট কুৱেশ্যন, আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ কোনে স্থানান্তৰিত কৰিছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰুদ্ৰসিংহ। আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ ৰুদ্ৰসিংহ স্থানান্তৰিত কৰিছিল। নেক্সট কুৱেশ্যন, নামদাং নদীৰ ওপৰত শিলৰ দলং কোনে নিৰ্মাণ কৰিছিল? তলৰ অপশ্যন চাৰিটা দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰুদ্ৰসিংহ। নেক্সট কুৱেশ্যন, পিয়লি ফুকনক কেতিয়া ফাঁচি দিয়া হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ জুলাই 26, 1830। 1830 চনৰ 26 জুলাই তাৰিখে পিয়লি ফুকনক ফাঁচি দিয়া হৈছিল। নেক্সট কুৱেশ্যন, অসমৰ ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ কেতিয়া হৈছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে 1828 চনত। নেক্সট কুৱেশ্যন, কোন চনত য়াণ্ডাব সন্ধি স্বাক্ষৰিত হৈছিল? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 1826 চনত। নেক্সট কুৱেশ্যন, শেষৰজন স্বাধীন আহোম ৰজা কোন আছিল? তলৰ চাৰিটা অপশ্যন দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পুৰন্দৰ সিংহ। নেক্সট কুৱেশ্যন, আহোমৰ দিনত সীমান্ত অঞ্চলৰ প্ৰদেশী শাসক কোন আছিল? তলত চাৰিটা অপশ্যন দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি দাঁতিয়ালীয়া গোহাঁই। নেক্সট কুৱেশ্যন, আহোম ৰাজ্যৰ চিঠিপত্ৰ অনাৰ দায়িত্ব পালন কৰা বিশেষ শ্ৰেণীটো কি আছিল? তলত চাৰিটা অপশ্যন দি আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কটকী। নেক্সট কুৱেশ্যন, আহোম যুগৰ সৰ্বশ্ৰেষ্ঠ কবি কোন বুলি গণ্য কৰা হয়? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কবিৰাজ চক্ৰৱৰ্তী। নেক্সট কুৱেশ্যন, ঘটক আহোমক কোনে হত্যা কৰিছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ নৰকাসুৰ। নৰকাসুৰে ঘটক আহোমক হত্যা কৰিছিল। নেক্সট কুৱেশ্যন, দানৱ বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি মহীৰংগা দানৱা। মহীৰংগা দানৱে দানৱ বংশ প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যন, প্ৰাগজ্যোতিষৰ প্ৰথম ৰজাজনৰ নাম কি আছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মহীৰংগা দানৱা। নেক্সট কুৱেশ্যন, প্ৰাগজ্যোতিষৰ ৰাজধানী ক'ত আছিল? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি প্ৰাগজ্যোতিষপুৰ। নেক্সট কুৱেশ্যন, বৰাক নদীক বাংলাদেশত কি নামেৰে জনা যায়? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি মেঘনা। বৰাক নদীক বাংলাদেশত মেঘনা বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, চিপকো আন্দোলন তলৰ উল্লেখ কৰা কোনটোৰ লগত জড়িত?
তলত চাৰিটা অপশ্যন দিয়েছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, পৰিৱেশ সুৰক্ষা। নেক্সট কুৱেশ্যন, শেহতীয়াকৈ ভাৰতৰ নিৰ্বাচন আয়োগে কাক ৰাষ্ট্ৰ আইকন হিচাপে নিযুক্তি দিছে? তলত চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, ৰাজকুমাৰ ৰাও। ৰাজকুমাৰ ৰাওক ৰাষ্ট্ৰীয় আইকন হিচাপে নিযুক্তি দিছে। নেক্সট কুৱেশ্যন, এ পি এছ চিৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ভাৰত ভূষণ দেৱ চৌধুৰী। নেক্সট কুৱেশ্যন, বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াতো তলৰ চাৰিটা অপশ্যন দিয়া আছে, তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, জেনেভা চুইজাৰলেণ্ড। বিশ্ব স্বাস্থ্য সংস্থাৰ মুখ্য কাৰ্যালয় জেনেভা চুইজাৰলেণ্ডত অৱস্থিত। নেক্সট কুৱেশ্যন, সংবিধান সভাৰ প্ৰথমখন বৈঠক কেতিয়া অনুষ্ঠিত হৈছিল? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, 9 ডিচেম্বৰ 1946। নেক্সট কুৱেশ্যন, চীন আৰু ভাৰতৰ মাজত সীমাৰেখাডালক কি নামেৰে জনা যায়? তলৰ অপশ্যন চাৰিটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, মেকমোহন লাইন। নুমলীগড়ৰ শোধনাগাৰটি কোনখন জিলাত অৱস্থিত? তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, গোলাঘাট। পিছৰ প্ৰশ্নটো, ডিস্কভাৰী অৱ ইণ্ডিয়া গ্ৰন্থৰ লেখক কোন? ইয়াতো তলৰ চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, জৱাহৰলাল নেহৰু। লগতে জানি থোৱা, জৱাহৰলাল নেহৰুৱে 1942-1946 আহমেদ নগৰ দুৰ্গত তেওঁৰ কাৰাবাসৰ সময়ছোৱাত ৰচনা কৰিছিল আৰু তেওঁৰ পত্নী ৰুগ্ন কমলাকান্তৰ মৃত্যুৰ কাৰণ দৰ্শায় গ্ৰন্থখন 1944 ৰচনা কৰা হৈছিল যদিও 1943 প্ৰকাশিত হয়। পিছৰ প্ৰশ্নটো, সৌৰজগতৰ কোনটো গ্ৰহ পৃথিৱী আৰু বৃহস্পতিৰ মাজত অৱস্থান কৰে? ইয়াৰ তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, মংগল। পিছৰ প্ৰশ্নটো, আজান পীৰৰ দৰগাহ অসমৰ ক'ত অৱস্থিত? অপশ্যন এ, ধুবুৰী, অপশ্যন বি, হাজো, অপশ্যন চি, হৰাগুৰি, চাপৰি, শিৱসাগৰ, অপশ্যন ডি, গুৱাহাটী। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, হিৰাগুৰি, চাপৰি, শিৱসাগৰ। পিছৰ প্ৰশ্নটো, প্ৰথম ভাৰতীয় উপগ্ৰহ আৰ্যভট্ট কিমান চনত নিক্ষেপ কৰা হৈছিল? তলত চাৰিটা অপশ্যন দিয়া আছে, এইকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, 1975। লগতে জানি থোৱা, 1975 April কাপুষ্টিন ইয়াৰৰ পৰা কছমছ 3M উৎক্ষেপণ যানখনৰ সহায়ত ভাৰতে আৰ্যভট্ট উপগ্ৰহ উৎক্ষেপণ কৰিছিল। আৰ্যভট্ট উপগ্ৰহ ভাৰতীয় মহাকাশ গৱেষণা সংস্থাৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। আৰ্যভট্ট ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহ। ভাৰতৰ বিখ্যাত জ্যোতিৰ্বিদ আৰ্যভট্টৰ নামেৰে এই উপগ্ৰহটোৰ নামাকৰণ কৰা হৈছিল। পিছৰ প্ৰশ্নটো, কোনে প্ৰথমে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল? ইয়াতো তলত চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, মাধৱ কণ্ডলী। ৰামায়ণ অসমীয়ালৈ মাধৱ কণ্ডলীয়ে অনুবাদ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, হিমাচল প্ৰদেশৰ ৰাজধানী কি? তলৰ চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, চিমলা। চিমলা হৈছে হিমাচল প্ৰদেশৰ ৰাজধানী। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ অৰণ্য মানৱ বুলি কাক কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, যাদৱ পায়েং। লগতে জানি থোৱা, নতুন দিল্লীত অৱস্থিত জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে তেওঁক ভাৰতৰ অৰণ্য মানৱ, ফৰেষ্ট মেন অৱ ইণ্ডিয়া উপাধি প্ৰদান কৰিছে। 2015 দিনা ভাৰত চৰকাৰে তেওঁক পদ্মশ্ৰী বঁটাৰে সন্মানিত কৰে। পৰৱৰ্তী প্ৰশ্ন, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া ন্যায়াধীশ কোন? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে পাৰ্বতী কুমাৰ গোস্বামী। পৰৱৰ্তী প্ৰশ্ন, প্ৰথম অসমীয়া ৰঙীন চলচ্চিত্ৰ হল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি, ভাইটি। পৰৱৰ্তী প্ৰশ্ন, লক্ষ্মী নন্দন বৰাৰ শেষ উপন্যাস কোনখন? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, আকৌ শৰাইঘাট। লক্ষ্মী নন্দন বৰাৰ শেষ উপন্যাসখন হৈছে আকৌ শৰাইঘাট। পৰৱৰ্তী প্ৰশ্ন, জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ প্ৰথমে কোনখন আলোচনীত প্ৰকাশিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ, বাহী। পৰৱৰ্তী প্ৰশ্ন, তাজমহলৰ ডিজাইনাৰ কোন আছিল? ইয়াতো চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, আহমেদ লাহাউৰী। পৰৱৰ্তী প্ৰশ্ন, এতিয়ালৈকে কিমান ভাৰতৰত্ন বঁটা দিয়া হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি, 49টা। এতিয়ালৈকে 49টা ভাৰতৰত্ন বঁটা দিয়া হৈছে। পৰৱৰ্তী প্ৰশ্ন, অসমে আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশকেইখন হ'ল? অপশ্যন এ, চীন আৰু ৰাছিয়া, অপশ্যন বি, নেপাল আৰু ভূটান, অপশ্যন চি, ভূটান আৰু বাংলাদেশ, অপশ্যন ডি, নেপাল আৰু চীন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, ভূটান আৰু বাংলাদেশ।